নমস্কাৰ কবিতাছ ক্ৰিয়েচন চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি থাৰ্টি এইট চাইজৰ ব্লাউজৰ কাটিং এটা মই আপোনালোকলৈ আগবঢ়াইছোঁ আপোনালোকে ভিডিঅ'টো ভালদৰে চাই যাব থাৰ্টি এইট চাইজৰ কাপ ব্লাউজ এটা কাটিবৰ বাবে মই নাইণ্টি চেণ্টিমিটাৰ কাপোৰ লৈছোঁ আমাৰ নাইণ্টি চেণ্টিমিটাৰ কাপোৰ লৈ ল'লে হৈ যায় প্ৰথমে মই ব্লাউজৰ দীঘলটোৰ জোখ লৈছোঁ দীঘলটো মই পোন্ধৰ ইঞ্চি লৈছোঁ পোন্ধৰ ইঞ্চিত বিন্দু এটা দি মই চিধাকৈ আঁচডাল টানি ল'লোঁ এতিয়া আমি বাহুটোৰ জোখ ল'ব লাগিব বাহুটোৰ বাবে মই লৈছোঁ চাৰে পাঁচ ইঞ্চি আৰু ডিঙিটোৰ বাবে মই লৈছোঁ দুই ইঞ্চি এতিয়া আঁচ এডাল টানি ল'লোঁ সমানকৈ এতিয়া ডিঙিটো কিমান দীঘল লাগিব আপোনালোকৰ এইটো যিহেতু বেক পাৰ্ট হয় গতিকে বেক পাৰ্টৰ ডিঙিটো আপোনালোকে যিমান দীঘল লাগে সেই অনুযায়ী লৈ ল'ব মই ইয়াতে লৈছোঁ চাৰে আঠ ইঞ্চি চাৰে আঠ ইঞ্চি লৈ বিন্দু এটা দি আসডাল টানি ল'লোঁ এইটো মই ৰাউণ্ড শ্বেপৰ ডিঙিটো কাটিম আপোনালোকে বেলেগ যদি শ্বেপ দিব বিচাৰে তেতিয়াহ'লে দিব পাৰে ডিঙিটোৰ শ্বেপটো মই দি ল'লোঁ ৰাউণ্ড শ্বেপ এতিয়া মই আৰ্ম হোলটোৰ জোখ ল'ম আৰ্মলৰ বাবে মই ছয়ট এটা বিন্দু দিছোঁ আৰু চিধাকৈ আঁচডাল টানি ল'লোঁ ইফালেও মই আচ এডাল টানি বক্স আকাৰত বনাই ল'লোঁ এতিয়া ইয়াতে মই তিনি ইঞ্চিত চিন এটা দিছোঁ আৰু আনফালেও মই তিনি ইঞ্চিতে চিন এটা দিছোঁ এই কোণাটোত দিছোঁ মই ডেৰ ইঞ্চি এতিয়া আমি আৰ্ম হোলৰ চেপটো দিব লাগিব আৰ্ম হোলৰ শ্বেপটো দিবৰ বাবে মই এইডাল ব্যৱহাৰ কৰিছোঁ এই স্কেলডালৰ সহায়ত চেপটো দিলে চেপটো সুন্দৰ হয় চেপটো মই দি ল'লোঁ এতিয়া আমি বকুৰ জোখটো ল'ব লাগিব থাৰ্টি এইট চাইজৰ ব্লাউজৰ বাবে বকুৰ জোখটো মই চাৰে ন ইঞ্চি লৈছোঁ আৰু দুই ইঞ্চি এটা মই চিলনীৰ বাবে বেছিকৈ লৈছোঁ এতিয়া চিধাকৈ কঁকাললৈকে আচডাল টানি ল'লোঁ কঁকালটো আপোনালোকৰ কিমান লাগে সেইটো যেতিয়া ব্লাউজটো চিলাব তেতিয়া আপোনালোকে নিজৰ ফিটিংমতে দি ল'ব পাৰিব এতিয়া মই এইখিনিতে চাৰে পাঁচ ইঞ্চি ল'লোঁ যিটো চিলনি তাৰ পৰা মই চাৰে পাঁচ ইঞ্চি ল'লোঁ আৰু ওপৰৰ ফালে মই পাঁচ ইঞ্চিত চিন এটা দিলোঁ এইটো প্লেটৰ চিন হয় বেক চাইডৰ ব্লাউজটোৰ যিটো প্লেট থাকে সেই প্লেটৰ চিনটো মই দি লৈছোঁ আৰু আধা ইঞ্চি আধা ইঞ্চি লৈ পেলাই এনেকৈ চিনবোৰ দি ল'লোঁ ব্লাউজটোৰ চিনবোৰ দি লোৱা আমাৰ সম্পূৰ্ণ হৈ গৈছে এতিয়া মই কাটি লৈছোঁ আপোনালোকে যদি মোৰ কাটিং ষ্টিচিঙৰ ভিডিঅ' এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে কবিতাছ ক্ৰিয়েচন চেনেলটোত গৈ চাব পাৰিব তাত মই থাৰ্টি টু থাৰ্টি ফ'ৰ থাৰ্টি ছিক্স গোটেইকেইটা চাইজৰে ব্লাউজৰ কাটিং দি থৈছোঁ আপোনালোকে গৈ চাব পাৰিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু যদি ভিডিঅ'বোৰ চাই ভাল পাইছে কিবা এটা শিকি পেলাই আপোনালোকে যদি উপকৃত হ'ব পাৰিছে তেতিয়াহ'লে নিশ্চয় লাইক এটা কৰিব আপোনালোকৰ ছাপৰ্টে আমাক বহুতখিনি আগুৱাই লৈ যোৱাত সহায় কৰে মই যিধৰণে কাটি আপোনালোকক দেখুৱাইছোঁ আপোনালোকেও ঠিক একেধৰণে কাটিব কাটিংটো যদি পাৰ্ফেক্ট হয় তেতিয়াহ'লে ব্লাউজ এটা চিলোৱাটো বহুতখিনি ছাকচেছ হ'ব পাৰি মানে ব্লাউজটো চিলাওঁতেও সুন্দৰ হৈ উঠে কাটিংটোৱেই হৈছে আমাৰ মেইন কাটিংটো যদি উল্টা ফুল্টা হয় তেতিয়াহ'লে আমাৰ চিলনিটো খেলি মেলি হ'ব এতিয়া আমাৰ বেক পাৰ্টটো কাটিং কৰা হৈ গৈছে এতিয়া মই ফ্ৰণ্ট পাৰ্টটো কাটিম বেক পাৰ্টটো যিটো কাটি লৈছিলোঁ সেইটো এতিয়া মই আন এখন কাপোৰত এনেকৈ ৰাখি ল'লোঁ বেক পাৰ্টটো মই দীঘলটো পোন্ধৰ ইঞ্চি লৈছিলোঁ এতিয়া ফ্ৰণ্টৰ ফালে মই এক ইঞ্চি এটা বঢ়াই ল'ম অৰ্থাৎ বেকতকৈ ফ্ৰণ্টৰ ফালে আমাক কাপোৰ বেছি প্ৰয়োজন হয় যিহেতু বেল্টাল দিয়া হয় আৰু ব্ৰাকাটৰ হয় ব্লাউজটো তেতিয়াহ'লে এক ইঞ্চি আমাৰ কাপোৰৰ বেছি প্ৰয়োজন হয় ইয়াতে মই ডেৰ ইঞ্চিয়ে দি লৈছোঁ যাতে কমি নাযায় বেছি হ'লেও একো অসুবিধা নহয় কিন্তু কম হৈ গ'লে চিলনিত বহুতখিনি অসুবিধা আহি যায় যিসকলে নতুনকৈ শিকি আছে তেওঁলোকে কাপোৰ সদায় অলপ অলপ বেছিকৈ ৰাখিব আৰু যিসকলে চিলাব জানে তেওঁলোকৰ কাৰণে বেছি কাপোৰৰ প্ৰয়োজন নহয় তেওঁলোকে সুন্দৰকৈ চিলাই লৈ যাব পাৰিব এয়া এক ইঞ্চি মই বেছিকৈ ৰাখি পেলাই চিন এটা দি আচডাল টানি ল'লোঁ এতিয়া যিধৰণে বেক পাৰ্টটো আছে সেনেধৰণেই মই চিনবোৰ দি ল'লোঁ ইফালে আৰ্ম হলৰ ইফালে চিনটো দিলোঁ ইফালে ডিঙিৰ চিনটো দি ল'লোঁ এয়া হৈ গৈছে চিনবোৰ দি লোৱা এতিয়া ইয়াতে অকণমান আমি জোখমাখ কৰিব লাগিব ফ্ৰণ্টৰ ডিঙিটো মই লৈছোঁ ছয় ইঞ্চি ছয়ট এটা বিন্দু দি পেলাই আচডাল টানি মই স্কেলডালৰ সহায়ত শ্বেপটো দি লৈছোঁ আগফালেও মই ৰাউণ্ড শ্বেপেই দিছোঁ এতিয়া আৰ্ম হলটোত মই এনেকৈ আচডাল টানি ল'লোঁ বেক চাইডত যিদৰে টানি লৈছিলোঁ ঠিক ইয়াতো টানি ল'লোঁ মিলাই ল'লোঁ বেক চাইডৰ ফালে মই যিহেতু এই কোনটো ডেৰ ইঞ্চি লৈছিলোঁ এতিয়া ফ্ৰণ্টৰ ফালে মই ইয়াত এক ইঞ্চি ল'ম অৰ্থাৎ আধা ইঞ্চি এটা আমি কমাই ল'ব লাগিব হাতখন কটাটো বহুতখিনি গুৰুত্বপূৰ্ণ হয় কিয়নো হাতখন কটা বেয়া হ'লে আমাৰ এই হাতৰ কাষত কাপোৰবিলাক কোচ কোচ খাই থাকে সেইকাৰণে হাতখন পাৰফেক্টলি কাটিব লাগে আৰ্ম হলটো বিশেষকৈ পাৰফেক্টলি কাটিব লাগে এয়া আচ টানি মই মিলাই ললোঁ অতি সহজভাৱে মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে এতিয়া মই বেল্টৰ বাবে ইয়াত লৈছোঁ চাৰে বাৰ ইঞ্চি চাৰে বাৰ ইঞ্চিত বিন্দু এটা দি আচডাল চিধাকৈ টানি ল'লোঁ আচডাল টানি হৈ গৈছে এতিয়া এইখিনিতে মই এক ইঞ্চি এটা লৈছোঁ যিহেতু বেল্টৰ অকণমান ছেভ দিব লাগিব সেইকাৰণে আৰু ব্ৰাটো লৈছোঁ মই চাৰে ছয় ইঞ্চি থাৰ্টি এইট চাইজৰ ব্লাউজৰ কাৰণে আপোনালোকে চাৰে ছয় ইঞ্চি ব্ৰাটো ল'ব এইখিনিতে লৈছোঁ মই আঢ়ৈ ইঞ্চি আৰু এই কোনটোৰ পৰা হাতৰ যিটো কোণ সেই কোণটোৰ পৰা মই লৈছোঁ আঢ়ৈ ইঞ্চি এই জোখমাহখিনিও আপোনালোকে ভালদৰে চাই পেলাই পাৰফেক্টলি কৰিব এতিয়া আঢ়ৈৰ পৰা তলৰ চাৰে ছয়লৈকে এনেকৈ সুন্দৰভাৱে মিলাই দিব আমাৰ ব্ৰাটো ছেপ হৈ গৈছে গোটেইখিনি আমাৰ হৈয়ে গৈছে এতিয়া এনেকৈ চেপটো বেল্টৰ ফালে তল অকণমান ঘূৰণীয়াকৈ ছেপটো দি ল'ব তেতিয়া ব্ৰাটো আপোনালোকৰ সুন্দৰ হ'ব এয়া আমাৰ ফ্ৰণ্ট পাৰ্টটো ড্ৰাফ্টিংটো কমপ্লিট হৈ গৈছে এতিয়া মই কাটি ল'লোঁ ব্লাউজ এটা কাটি চিলাবলৈ হ'লে বহুতখিনি প্ৰেক্টিছৰ প্ৰয়োজন হয় ভিডিঅ'টো চাই থাকিলেই চাই চাই তেনেকৈ শিকিব নোৱাৰি আচলতে প্ৰেক্টিচ কৰিব লাগিব প্ৰথমে আপোনালোকে পেপাৰত কাটি প্ৰেক্টিচ কৰিব যেতিয়া প্ৰেক্টিচ কৰিব কাটি পেলাই আপোনালোকে পেপাৰতে চিলাব যেতিয়া দেখিব যে পাৰিছোঁ তেতিয়া আপোনালোকে কাপোৰত কাটিব আপোনালোকৰ কিবা যদি পুৰণি কাপোৰ থাকে সেই পুৰণি কাপোৰত প্ৰথমে লৈ পেলাই প্ৰেক্টিছ কৰিব পটককৈ নতুন কাপোৰ এখন লৈ পেলাই আপোনালোকে নাকাটিব দুই তিনিবাৰ যদি পুৰণি কাপোৰত প্ৰেক্টিচ কৰি পেলাই আপোনালোকে লয় তেতিয়াহ'লে আপোনালোকৰ হৈ যাব যিকোনো কাম এটা আপোনালোকে মনোযোগেৰে কৰিলে সেই কামটো সম্পূৰ্ণ হৈ এদিন নহয় এদিন সম্পূৰ্ণ হয়েই আচলতে মনোযোগ দি প্ৰতিটো কামেই আমি কৰিব লাগে ইয়াত দেখিছেনে ফ্ৰণ্ট পাৰ্টটো মোৰ কাটিং কৰা হৈ গৈছে হৈ গৈছে এতিয়া আমি আকৌ এই সৰু ব্ৰাটো জইন দিলে নহ'ব সৰু ব্ৰাটো আমি ডাঙৰ কৰি উলিয়াই ল'ব লাগিব এতিয়া কিদৰে মই এইটো জোখমাখ কৰি ল'ম সেইখিনি চাই যাব প্ৰথমে মই বেলেগ এখন কাপোৰ লৈ লৈছোঁ এনেকৈ দুভাঁজ কৰি ল'লোঁ কাৰণ এতিয়া মই ইয়াতে এটা এটাকৈ উলিয়াই নাথাকোঁ দুটা একেলগে উলিয়াম দুভাঁজ কৰি লৈ ল'লোঁ আৰু সৰু ব্ৰাটো ইয়াত মই বহুৱাই ল'লোঁ সৰু ব্ৰাটো বহুৱাই লৈ পেলাই এতিয়া সৰু ব্ৰাটো কি কৰিব লাগিব এনেকৈ আপোনালোকে দুভাঁজ কৰি দিব দেখিছেনে মই যিধৰণে দেখুৱাইছোঁ সেইধৰণে আপোনালোকে কৰি ল'ব দুই ভাজ কৰি মাজেৰে আপোনাৰ যিটো চিন দেখিছে সেই মাজেদি এইটো কাটি দিব হৈ গ'ল আমাৰ কাটি লোৱা এতিয়া এনেকৈ অলপ মাজত গেপ ৰাখি বহুৱাই ল'ব এতিয়া আমি জোখমাখবোৰ কৰিব লাগিব কিদৰে আমি ব্ৰাটো ডাঙৰ কৰিম চাই যাব এবাৰ বুজি নাপালে আপোনালোকে বাৰে বাৰে ভিডিঅ'টো চাব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাব তেতিয়াহে বুজি পাব এইখিনিতে ল'লোঁ মই হাফ পইণ্ট ফাইভ আৰু এইখিনিতে ল'লোঁ পইণ্ট ফাইভ তলৰ ফালে ল'লোঁ এক ইঞ্চি আৰু এইখিনিতেও ল'লোঁ মই এক ইঞ্চি ওপৰ আধা আধা আৰু তলৰ ফালে এক আৰু এই সোঁ মাজত মই লৈছোঁ এক ইঞ্চি হৈ গ'ল এতিয়া য'ত য'ত আমি বিন্দুবিলাক দিছোঁ তাতে আঁচবোৰ টানি ল'ব এনেকৈ ঘূৰণীয়াকৈ আমি মিলাই ল'লোঁ আৰু এইখিনিতেও আমি মিলাই ল'লোঁ দেখিছেনে ওপৰৰ পাৰ্টটো সুন্দৰকৈ আমাৰ ওলাই গ'ল এতিয়া ছেকেণ্ড পাৰ্টটো লৈ আহোঁ ঠিক একেটা প্ৰচেছতে ছেকেণ্ড পাৰ্টটো ওপৰৰ ফালে আপোনালোকে এইখিনিতে এক ইঞ্চি এটা ল'ব এইখিনিতে ল'ব এক ইঞ্চি এইফালে ল'ব এক ইঞ্চি এইফালে ল'ব ডেৰ ইঞ্চি এইখিনিতে আমি ডেৰ ইঞ্চি ল'ব লাগিব তলৰ ফালে আৰু এইখিনিটো আমি ডেৰ ইঞ্চি ল'ব লাগিব আৰু এইখিনি এতিয়া মিলাই লওক আচবোৰ টানি টানি মিলাই ল'লেই হ'ল ইফালে এনেকৈ মিলাই ল'লোঁ এতিয়া ইয়াতে আমি এনেকৈ সোমাজত বিন্দুটো উলিয়াই পেলাই চিন এটা দিব লাগিব আৰু এইফালে এক ইঞ্চি এইফালে এক ইঞ্চি ল'ব লাগিব এতিয়া আঁচবোৰ এনেকৈ আমি যিধৰণে মই জে খুৱাইছোঁ সেইদৰে টানি ল'ব এয়া আমাৰ সম্পূৰ্ণ ড্ৰয়িংটো হৈ গৈছে এতিয়া মই কাটি লৈছোঁ ভাতৰ কাটিংটো মই এই ভিডিঅ'টোত আপলোড নকৰোঁ নেক্সট ভিডিঅ'টোত আপলোড কৰিম আপোনালোকে চাই ল'ব কাৰণ ইয়াতে যদি মই দি দিওঁ তেতিয়াহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব একেবাৰে সহজভাৱে আপোনালোকক মই বুজাবলৈ চেষ্টা কৰিছোঁ নিশ্চয় বুজি পাব ভিডিঅ'টো খালী স্কিপ নকৰাকৈ আপোনালোকে সম্পূৰ্ণকৈ চাব এয়া দেখিছেনে দুইটা পাৰ্ট আমাৰ একেলগে ওলাই গ'ল এইখিনি এনেদৰে মিলাই চাব এইটো হৈছে বেক পাৰ্টটো আৰু এতিয়া ফ্ৰণ্ট পাৰ্টৰ পাৰ্টকেইটা মই ইয়াৰ ওপৰতে দেখুৱাই দিছোঁ কেনেকৈ চিলাব লাগিব এইটো হৈছে আমাৰ ফাৰ্ষ্ট এইটো হৈছে আমাৰ ছেকেণ্ডটো আপোনালোকে এনেকৈ মিলাই মিলাই ল'ব আৰু মিলাই পেলাই আপোনালোকে পিন মাৰি মাৰি ল'ব তেতিয়া খেলি মেলি নহয় এই ব্লাউজটোৰ মই ষ্টিচিঙৰ ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিম আপোনালোকে মোৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কোনটো কেই নম্বৰ পাৰ্ট মই ইয়াতে লিখি দিম নাম্বাৰবিলাক দি ল'লে আপোনালোকৰ সুবিধা হ'ব তেতিয়া ভুল নালাগে এইটো হৈছে এক নম্বৰ পাৰ্ট এইটো হৈছে দুই নম্বৰ পাৰ্ট এইটো হৈছে তিনি নম্বৰ পাৰ্ট আৰু এইটো হৈছে চাৰি নম্বৰ পাৰ্ট